মন্ত্রী চন্দ্রমোহন পাটোয়ারীৰ বিৰুদ্ধে হৰব এজন বিধায়ক বিজেপিৰ এজন বিধায়ক খুন্ন পাটোয়ারীৰ ওপৰত বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই উদগাইছে পাটোয়ারীৰ কুকর্ম পাটোয়ারীৰ বিৰুদ্ধে মুখ্যমন্ত্রীক অভিযোগ দিব মৃণাল শইকীয়াই মন্ত্রীর কাম কাজত এতিয়া ক্ষুব্ধ বিজেপিৰেই বিধায়ক পরিবর্তনৰ স্লোগানেৰে দিশপুৰ দখল কৰা চৰকাৰখনৰ কামত এতিয়া সাধাৰণ জনতাই নহয় ক্ষুব্ধ হৈ পৰিছে শাসক দলৰেই একাংশ বিধায়ক এইবাৰ উদ্যোগ মন্ত্রী চন্দ্রমোহন পাটোৱাৰীৰ বিৰুদ্ধে হৰব হৈছে নিজ দলৰেই বিধায়ক মৃণাল শইকীয়া কোনো আলোচনা নকৰাকৈ মন্ত্রী চন্দ্রমোহন পাটোৱাৰীয়ে ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা সংগ্ৰহ কৰা ৰাজহৰ 17 কোটি টকা টুকলাই চাহ গৱেষণা কেন্দ্ৰক দিবলৈ বিচাৰিছে যাক লৈ এতিয়া ক্ষুণ্ণ হৈছে খুমটাই সমষ্টিৰ বিজেপিৰ বিধায়ক মৃণাল শইকীয়া কি কাৰণে নাজানো আমাৰ মন্ত্রী ডাঙৰীয়াই চন্দ্রমোহন মন্ত্রী ডাঙৰীয়াই এই যিটো এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে এটা এষ্টিমেট দাখিল কৰিছিল যে ক্ষুদ্ৰ চাহ খেতিয়কসকলক ট্ৰেইনিঙৰ কাৰণে যে তাত হোষ্টেল থাকিব 200 ক্ষুদ্ৰ চাহ খেতিয়কে একেলগে এটা ট্ৰেইনিং ল'ব পাৰিব তেনেকুৱা এটা ইনফ্ৰাষ্ট্ৰাকচাৰ তেখেতসকলে ইতিমধ্যে সাজু কৰি ৰাখিছিলে কিন্তু সেই 17 কোটি টকাটো আমাৰ পাটোৱাৰী ডাঙৰীয়াই নিজ সিদ্ধান্তৰে উইদাউট ডিছকাশ্যন উইথ দ্য টি গ্ৰাৰ্চ উইথ দ্য বোৰ্ড নিজ সিদ্ধান্তৰে তেখেতে টুকলাইক দিব খুজিছে মন্ত্রী চন্দ্রমোহন পাটোৱাৰীৰ সিদ্ধান্তৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীক অভিযোগ দিবলৈ সাজু হৈছে বিধায়কগৰাকী এই সম্পৰ্কত মই কালি আলোচনা কৰি মই তেখেতক কৈছিলোঁ ৰিকুৱেষ্ট কৰিছিলোঁ কিন্তু তেখেতে ৰিকুৱেষ্টটো মনা নাই কৈছে টুকলাইকটোক আমি জীয়াবৰ কাৰণে আচলতে ফাণ্ডটো দিছে আচ্ছা এই ফাণ্ডটোতো টুকলাইক জীয়াবৰ কাৰণে নহয় ফাণ্ড সেইটো এটা ৰিচাৰ্চ চেণ্টাৰ এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ অৰ্গেনাইজেশ্যন সেইকাৰণে এইটো সিদ্ধান্ত মই বিৰোধিতা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি নাই গুৱাহাটীত কালিলৈ উপস্থিত হ'বই গুৱাহাটীত মই তেখেতক কৈ পেলাই এই সিদ্ধান্ত যাতে বাতিল কৰে তাৰ কাৰণে মই মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাম পাটোৱাৰীয়ে নাজানে ক্ষুদ্ৰ চাহ খেতিয়কৰ সংগ্ৰামৰ ইতিহাস এই চাঞ্চলকৰ অভিযোগ বিধায়ক মৃণাল শইকীয়াৰ পাটোৱাৰী ডাঙৰীয়াই আমাৰ হয়তো ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ যিটো সকলো খেতিয়কসকলৰ যিটো ষ্ট্ৰাগল সেইটো হয়তো নাজানে যি সময়ত চাকৰি বিচাৰি যুৱকবিলাকে হাবাথুৰি খাই থাকে তেনে অৱস্থাত ক্ষুদ্ৰ চাহ খেতিৰ যোগেদি লাখ লাখ যুৱক উপকৃত হৈছে বা স্বনিয়োজন হৈছে এই মাটিবিলাক যদি এনেই পৰি থাকিলেহেঁতেন আজি বাংলাদেশীয়ে দখল কৰিলেহেঁতেন ইপিনে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে টুকলাইক ধন দিব বিচৰা কাৰ্যৰ বিৰোধিতা কৰিছে ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই অসম কৃষি বিশ্ববিদ্যালয়ৰ কাৰণে এটা 17 কোটি টকাৰ প্ৰকল্প বাজেটত পাছ হোৱাৰ পিছত বৰ্তমান সেই প্ৰকল্পটো মাননীয় উদ্যোগ মন্ত্ৰী ডাঙৰীয়াই আনি পেলাই টুকলাইক দিব খুজিছে টুকলাই চাহ গৱেষণা কেন্দ্ৰই সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়কৰ উত্তৰণত কোনো ধৰণৰ সহায় দিয়া নাই এক তিল মানো সহায় কৰা নাই আজি 30টা বছৰে অসম কৃষি বিশ্ববিদ্যালয়ে ক্ষুদ্ৰ চাহ খেতিয়কক হাতত ধৰি আমাক শিকায় আজি এই বছৰটো কৰিলে যাৰ কাৰণে অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কে বৰ্তমান 44% উৎপাদন কৰিবলৈ সক্ষম হৈছোঁ কৃষি বিশ্ববিদ্যালয়ক এই 17 কোটি টকা কাটি নিয়া কথাটোত আমি ক্ষুণ্ণ হৈছোঁ আৰু যদিহে মন্ত্ৰী মহোদয় শুভবুদ্ধি উদয় নহয় তেওঁৰ অতি শীঘ্ৰে আমি তীব্ৰ আন্দোলন গ্ৰহণ কৰিবলৈ বাধ্য হ'ম চৰকাৰৰ কামত এইদৰেই এতিয়া ৰাইজৰ লগতে খুব অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে বিধায়কসকলৰ মাজতো ভিডিঅ' জাৰ্নেলিষ্ট মৌচুমৰ সৈতে দীপক গগৈ আছাম টকছ